Kotno Dobaka Porokhoba. Dobaka Porokhoba Elaka Dinor Bibhinno Tai Dekhibole Poa Goise Ek Kordorjomoy Poribesh. Moi Ei Muhurtot Uposthit Hoisu Hi Huzai Jilar Dobaka Shohoror Police Point Aru Police Point Ek Kordorjomoy Rupe Biraj Korise. Moi Mur Sohojogi Disor Dekhobole Onurodh Korisu Je Ki Dore Dobaka Porokhobar Elaka Dinor Bibhinno Tai Nolad Nordomar Logote Kordorjomoy Rup Dharon Korise Sthaniyo Raize Dobaka Porokhonor Lokok Barangbar Dabi Jonai Ohar Pichoto Kanhar Nidile Bibhagiyo Kortripokkho Ei Rastato Hoise Dobaka Shohoror Difu Songjogi Rasta Aru Iyat Nito Hazar Hazar Lok Oha Joa Kora Porilokkhito Hoise Aru Mur Hoite Ejon Sthaniyo Lok Ase Moi Teo Pora Janibo Bisarisu Hoy Dada Ki Koba Apuni Jehetu Dobaka Shohoror Bibhinno Sthanot Kordorjomoy Rup Sak Dobaka Shohor Itimoddhe Okhom Sorkare পৌরসভা নির্বাচন ঘোষণা করেছে কিন্তু আমার ডবকা শহরখনত এনেকুৱা লেতেৰা পৰিৱেশ এজন মানুহ ইয়াত আহিবলগীয়া পৰিৱেশ নহয় ইয়াত আপোনালোকে চাওক দৃশ্যটো চাওক ইয়াত মানুহে শৌচাগৰ বনাই থৈছে ইয়াত ডবকা পৌরসভাই শৌচাগৰ বনাই থৈছে কিন্তু কোনো কামত নাই শৌচাগৰ গহি গহি বহি আছে আৰু মানুহবিলাকে ইয়াত পেচাব আৰু ইয়াতে আপুনি জাবৰ জোবৰ ইয়াত পেলাই পেলাই পেলাইছে গতিকে এই যি দুৰ্গন্ধময় পৰিৱেশ এই দুৰ্গন্ধময় পৰিৱেশত মানুহ চলাচল কৰা কোনো উপায় নাই যদিও ইয়াত মানুহ আহে কিন্তু মানুহ আহিলে ইয়াত ৰোগীয়া হৈ যাব 100% এই দুৰ্গন্ধময় পৰিৱেশ নিশ্চয় ডবকা পুলিচ পইণ্ট মেইন ডবকা টাউনৰ মাজত পুলিচ পইণ্টৰ লগত পুলিচ পইণ্টৰ কাষত লাগি থকা এনেকুৱা এখন শৌচাগৰ বনাই দিছে যিখন শৌচাগৰৰ আশে পাশে মানুহ চলাচল কৰিব নোৱাৰে জাবৰ জোবৰে পেলাই জাবৰ জোবৰ ভৰি আছে আৰু ইয়াত মানুহ আহিলে মানুহ বেমাৰ পৰিব গতিকে মই অসম চৰকাৰ তথা অসম আমাৰ হোজাই জিলা প্ৰশাসনক আহ্বান জনাম যে জিলা অসমৰ মাননীয় আমাৰ হোজাই জিলাৰ উপায়ুক্ত মহোদয়ক আহ্বান জনাম যে ইয়াত আমাৰ ডবকা পৌৰসভাৰ নিৰ্বাচনৰ আগত এই ডবকা পৌৰসভাখন অলপ চাফ চিকুণ কৰাই দিব লাগে কাৰণ ইয়াত মানুহ চলাচলৰ কোনো পৰিৱেশ নাই ইয়াত মানুহ আহিলে বেমাৰ হ'ব মানুহ ৰোগীয়া হ'ব দেখা গৈছে যে এখন নলা আছে দেউৰিজন নলা আৰু এই দেউৰিজন নলাত এসময়ত ৰাইজে পানী সেৱন কৰিছে আৰু বৰ্তমানে এই নলাটো দেখোঁ হয় এই নলাখনৰ দাবী আমি আগতে এবাৰ নবকা চাৰ্গল অফিচত আমি দাবী জনাইছিলোঁ যে নলাখন পৰিষ্কাৰ কৰিব লাগে কিন্তু পৌৰসভাৰ কোনো কাণসাৰ নাই পৌৰসভাই কোনো ইয়াত কোনো চফা কৰা নাই এবাৰ আহিছিল চফা কৰিবলৈ কিন্তু নাম মাত্ৰহে চফা কৰি মানে গুচি গ'ল সিহঁতে কিন্তু বাকীখিনি থাকি গ'ল জনপ্ৰতিনিধি কি ক'ব যিহেতু নিৰ্বাচন আহিলে সিহঁতক দেখা যায় জনপ্ৰতিনিধি কি ক'ম আৰু আমাৰ এই ডবকা বিশেষকৈ হোজাই যমুনামুক সমষ্টিৰ বিধায়কজনৰ কথা কি ক'ম বিধায়কজনকতো সমষ্টিতে নাথাকে গতিকে বিধায়কৰ কথা বাদ দিয়ক আৰু বিশেষকৈ ডবকাৰ পৌৰসভাৰ যিবিলাক পৌৰসভাৰ পৌৰপতি আছে সিহঁতক আমি আগতে দাবী জনাইছিলোঁ যে ডবকা এখন স্বচ্ছ ভাৰতৰ নিচিনা এখন পৰিষ্কাৰ পৰিচ্ছন্নিত হ'ব লাগে কিন্তু তেখেতসকলে কি কৰিছে আপোনালোকে নিশ্চয় ইয়াত দেখিছে হয় আচলতে এইদৰে ডবকাৰ স্থানীয় একাংশ স্থানীয় ৰাইজে এইদৰে তীব্ৰ প্ৰতিক্ৰিয়া কৰিছে আমাৰ আগত কিয়নো বিভাগীয় কৰ্তৃপক্ষই দাবী জনাই আহিছিল যদি বৰ্তমানলৈকে তেওঁলোকে কোনো স্থিতি লোৱা নাই বুলি ইতিমধ্যে আমাক জানিবলৈ দিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা